নমস্কার, নিজে এগৰাকী নারী, সেই হয়তো নারীর সুখ দুখক হৃদয়ের নিবৃত কোণৰ পৰাই অনুভব কৰিব পাৰে তেওঁ, আৰু সেই অনুভৱেই বিষয় হৈ ধৰা দিয়ে তেওঁৰ চিত্ৰপটত। তেনে এগৰাকী শিল্পী আজিৰ বসুন্ধৰাৰ অতিথি স্মিতা শইকীয়া। অসম চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয়ৰ পেইণ্টিং বিষয়ৰ স্নাতক আৰু অসম বিশ্ববিদ্যালয় শিলচৰৰ পৰা স্নাতকোত্তৰ উপাধি লাভ কৰা স্মিতা শইকীয়াই গুৱাহাটী আইফেক্স নতুন দিল্লী ৰাজ্যিক কলাপীঠিকা গুৱাহাটী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ গুৱাহাটী বৰাকভেলী আৰ্টিষ্ট গিল্ড ৰাষ্ট্ৰীয় প্ৰদৰ্শনী দিল্লী ইটানগৰ যোধপুৰ জয়পুৰ উত্তৰ পূৰ্বাঞ্চল প্ৰদৰ্শনী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ পূৰ্বকান্তি প্ৰদৰ্শনী ৰাজ্যিক কলাপীঠিকা গুৱাহাটী ত্ৰিপুৰা এম এছ ইউনিভাৰ্চিটি ভদোদৰা আদি ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ ভালেমান গুৰুত্বপূৰ্ণ প্ৰদৰ্শনী আৰু কৰ্মশালাত শিল্পী স্মিতা শইকীয়াই অংশগ্ৰহণ কৰে। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত নৰ্থ ইষ্ট আৰ্ট এক্সিবিশ্যনত স্মিতা শইকীয়াই কমেণ্ডেশ্যন চাৰ্টিফিকেট বঁটা আৰু নৰ্থ ইষ্ট এৱাৰ্ড লাভ কৰে। নিজৰ ছবি সম্পৰ্কে কয় এইদৰে। নমস্কাৰ। পৃথিৱীৰ বৰ্তমান অসুখ, এই অসুখৰ সময়ত আমি জীৱন নিৰ্বাহ বৰ কঠিনভাৱে পাৰ কৰিছোঁ। তথাপিও এগৰাকী চিত্ৰশিল্পী হিচাপে মই মোৰ ড্ৰয়িং আৰু পেইণ্টিং কৰি গৈ আছোঁ। এই লকডাউনৰ সময়ত মই 25-30খনমান ড্ৰয়িং কৰিলোঁ আৰু পেইণ্টিং কৰিছোঁ 6-7খনমান। মোৰ পেইণ্টিঙৰ মূল বিষয় নাৰী, নাৰীসকলৰ মনত উদ্ভৱ হোৱা সুখ দুখ হাঁহি কান্দোন, নাৰীসকলৰ অনুভৱ অনুভূতি, নাৰীসকলে কি বিচাৰে হয়তো সেইখিনি সকলোৱে অনুভৱ কৰিব নিবিচাৰে, আৰু সেই অনুভৱখিনি মই সেইসকল নাৰীক লৈ মই পেইণ্টিং কৰি গৈছোঁ। মোৰ পেইণ্টিংখন মই যেতিয়া সেই নাৰীসকলক লৈ কৰোঁ, সেই নাৰীসকলক প্ৰকৃতি হিচাপে মই পেইণ্টিংখনত মোক উপস্থাপন কৰোঁ আৰু সেই পেইণ্টিংখনৰ সৈতে মই যিমান পাৰোঁ সময় অতিবাহিত কৰোঁ কথা পাতি। সেই পেইণ্টিংখনৰ লগতে কথা পাতি থাকোঁতে মই লগতে গান শুনো আৰু সেইমতেই মই মোৰ পেইণ্টিঙত ৰূপ ৰং ৰেখাৰ দ্বাৰা এগৰাকী নাৰীৰ সকলো অনুভৱ অনুভূতিবোৰ প্ৰকাশ কৰিব বিচাৰোঁ আৰু প্ৰকাশ কৰিছোঁ। আজি বহু বছৰ ধৰি মই নাৰীক লৈ কৰি আছোঁ। নাৰীক সেই অনুভৱবোৰ অনুভৱ কৰি মোৰ খুব ভাল লাগে। সকলো নাৰী নহয়, কিন্তু যিসকল নাৰীৰ মনত গভীৰভাৱে দুখ থাকে, গভীৰভাৱে তেওঁলোকে দুখৰ মাজেৰে কেনেকৈ তেওঁলোকে জীৱন নিৰ্বাহ কৰে, সেইসকল নাৰীক লৈহে মই মোৰ পেইণ্টিং আজি শিল্পৰাজি সৃষ্টি কৰি গৈ আছোঁ। আৰু কিমান দূৰ কৰিব পাৰোঁ নাজানো। মই নিজৰ একাত্ম চেষ্টাৰে, একাত্ম ইচ্ছাৰে, একাত্ম চিন্তাৰে মই সকলোখিনি কৰি গৈ আছোঁ। যিহেতু মই বহুত দূৰত লখিমপুৰৰ পৰা এই কামখিনি কৰি আছোঁ, মই লখিমপুৰত চিত্ৰশিল্প সৃষ্টি কৰি লখিমপুৰৰ পৰা মই যিমান পাৰোঁ মোৰ শিল্পৰাজি আগবঢ়াই লৈ যাব চেষ্টা কৰিছোঁ। লগতে লখিমপুৰৰ ৰাইজকো মই শিল্পৰাজি দেখাব চেষ্টা কৰোঁ, দেখাইছোঁ আৰু সমাজৰ লগত বিলাই দিব চেষ্টা কৰিছোঁ।
শিল্পী স্মিতা শইকীয়াৰ ছবিৰ ভাষায় কলাৰসিকৰ মন জয় কৰিব বুলি আশা কৰি বসুন্ধৰাৰ মজিয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ।